আপোনালোকে মোৰ অৱস্থাটো বুজিবলৈ চেষ্টা কৰক। তেতিয়া কি কৰিলে ভাল হয় মই একো ধৰিব পৰা নাছিল। এতিয়া আৰু আপোনালোকে সেইবোৰ কথা ধৰি নাথাকিব। অদিতিৰ লগত এই কাম কোনে কৰিছিল জানানে নাই? নাই, নাজানো। কিবা গম পাইছ নেকি তই? তেতিয়া আমাৰ এই সমষ্টিটোৰ সাংসদ আছিল যে, অভিনৱ ফুকনৰ পুত্ৰ ৰাজ ফুকন। কি দেউতা, মই আপোনাক হাত জোৰ কৰিছো, এইবাৰৰ পৰা আপুনি কেতিয়াও লাজ পাবলগীয়া নহয়। নীৰৱ দেখোন, ই বা কিয় আহিছিল? কথাখিনি আকৌ এবাৰ ভালদৰে কওকচোন ছাৰ। ঘটনাটো 12-15 বছৰমান আগতে ঘটিছিল। ইয়াৰে আই পিত কেছটো এতিয়া তেওঁ ৰিঅ'পেন কৰিব লৈছে। অদিতি আমাৰ লগতো অহাৰ কথা আছিল, কিন্তু কিবা এটা কাম ওলোৱাত তেওঁ আহিব নোৱাৰিলে। বুজিছোঁ। অদিতিৰ দেউতাকে থানালৈ কেছটো দিব আহিছিল, এই কথাখিনি তেওঁ আমাক নিজেই কৈছে। কেছটো ৰেকৰ্ডত আছে নেকি এবাৰ জানিব লাগিছিল। ইমান বছৰ আগৰ কেছ এতিয়া? প্লিজ, এজনী ছোৱালীৰ জীৱনৰ কথা আছে, এবাৰ আমাক সহায় কৰক। তেতিয়া তেওঁ সৰু আছিল, এতিয়া ডাঙৰ হৈ অপৰাধীক শাস্তি দিব বিচাৰিছে। মই নিজে এজন সাংবাদিক, অদিতি সম্বন্ধত মোৰ একো নহয়, কিন্তু ন্যায়ৰ কাৰণে এনেকৈ প্ৰমাণ বিচাৰি ঘূৰি ফুৰিছোঁ যাতে কোৰ্টত এইবোৰ দেখুৱাব পাৰোঁ। বুজিছোঁ ছাৰ। সেইখিনি সময়ত থানাৰ উচি কোন আছিল সেই কথাটো জানিব পাৰিলে আৰু ভাল হ'ব। ৰ'বচোন, ঘটনাটো কোন বছৰত ঘটিছিল তাৰ কিবা তাৰিখ মনত আছে নেকি? এতিয়াতো সমস্যাবোৰ শেষেই, এতিয়া আৰু চিন্তা কৰি থাকিবলৈ কি আছে? ভিন্দুৱেতো বাক উভতাই নিবলৈ আহিছেই, গতিকে বা ভিন্দুৰ লগত গুচি গ'লেই হ'ল। ৰ, এনেকেনো গুচি যায় কেনেকৈ? তাই ভয় খাই আছে আকৌ সেইখন ঘৰলৈ গ'লে কিবা সমস্যা হ'ব বুলি। জীৱনটো ভিন্দুৰ পৰা আঁতৰি থাকিলে সমস্যাবোৰ সমাধান হৈ যাব নেকি? ভিন্দুৱেতো গোটেই কথাবোৰ কৈছেই। মানুহ মাত্ৰেই ভুল হয়, কিবা এটা ভুল হ'ল আৰু, এতিয়া উভতি গৈ সকলোবোৰ ঠিক কৰি ল'লেই হ'ল। মোৰ মতে এইটোৱেই সুবিধা, সুবিধা পাইছে যেতিয়া যাব লাগে। আৰু ভিন্দিও পুলিহে নিজে সৰু হৈ এনেকৈ আমাৰ ঘৰলৈ আহিছে, ভিন্দিৰ ঠাইত আন কোনোবা হোৱা হয় কেতিয়াও নাহিলেহেঁতেন। গতিকে তোমালোকে বাক বুজোৱা আৰু ঘৰলৈ উভতি যাবলৈ মান্তি কৰোৱা। আৰু ভিন্দিওতো কথাও দিছে আগলৈ এনেকুৱা কেতিয়াও নহয়। সেই ৰাজবোলাটো একেখন ঘৰতে থাকে নহয়, আকৌ এনেকৈ কাজিয়া পেচাল নালাগিব বুলিনো কেনেকৈ কবি? সেইটোক নামাতিলেই হ'ল, সেইবুলি আৰু ভয়ত এনেকৈ ইয়াত সোমাই থাকিলে নহ'ব নহয়। বাৰ পোন্ধৰ বছৰ আগৰ কথা, এই সময়ছোৱাততো অদিতি বৰুৱাৰ নামত কোনো কেছ ৰেজিষ্টাৰ নাই। কিবা কাৰণত টাইমলাইনটো ভুল হৈছে নেকি বাৰু? মানে সকলো কেছ ডেৰি চোৱাটো সম্ভৱ নহয় ছাৰ। মই জনাত ঘটনাটো 12-15 বছৰমান আগতেই ঘটিছিল, কিন্তু এই সময়ছোৱাততো অদিতি বৰুৱাৰ নামত কোনো কেছ ৰেজিষ্টাৰ হোৱা নাই। সেইখিনি সময়ত থানাৰ উচি কোন আছিল জানিব পাৰিম নেকি? চাওক, কেতিয়াবা বছৰতে 2-3 উচি ট্ৰেঞ্চফাৰ হৈ আমাৰ থানালৈ আহে, কেতিয়াবা আকৌ এজন উচিয়েই 2-3 বছৰলৈ এখন থানাত থাকে। এতিয়া সেই সময়ত উচি কোন আছিল এনেকৈ ক'ব পৰা নাযায়। প্লিজ, ইনফৰ্মেশ্যনটো পালে ভাল আছিল, তেখেতৰ পৰাও কিছু কথা জানিব পাৰিম। ঠিক আছে, মোক আপুনি 2-3 দিয়ক, মই কিবা গম পালে আপোনাক নিশ্চয় খবৰ দিম। ঠিক আছে, হ'ব ছাৰ, আহিছোঁ, পিছত লগ পাম। ঠিক আছে, লগ পাম। এতিয়া কি ভাবিছ তই? মানে মইতো তোমালোকক কৈছোৱেই, মই আৰু সেইখন ঘৰলৈ উভতি নাযাওঁ। চা মাজনী, নীৰৱে আমাক বাৰে বাৰে আশ্বাস দিছে তই আৰু সেইখন ঘৰৰ পৰা ঘূৰি আহিব নালাগে, আৰু তাৰ কথাখিনি শুনি মোৰো বিশ্বাস হৈছে। তোমালোকৰ তেখেতৰ কথাখিনিত বিশ্বাস হ'ব পাৰে, কিন্তু মোৰ এতিয়াও সন্দেহ আছে, কাৰণ মোৰ লগত যিটো ঘটনা ঘটিল সেইটো গোটেই জীৱন আমাৰ লগত সমস্যা হৈ থাকি যাব। আমি যিমানেই পাহৰিব নিবিচাৰোঁ কিয় কোনেও পাহৰিব নোৱাৰে। তেনেহ'লে তই কি কৰিবি? মই ৰাজ ফুকনক শাস্তি দিহে এৰিম।
এইবোৰ আকাশত চাং পতা কথা ভাবিবলৈ এৰবা। এইবোৰ কৰি আৰু ঘৰখন শেষ নকৰিবি। যিটো কৰিলে তোৰ আৰু আমাৰো ভাল হয় তাকেই কৰ। মানি তই মনে মনে থাকচোন। চা মাজনী, এতিয়া তোৰ সন্মুখত মাত্ৰ দুটাই ৰাস্তা আছে। তই ন্যায় বিচাৰিবি নে তোৰ ভৱিষ্যতটো সুৰক্ষিত কৰিব বিচাৰিবি? যদি তই ন্যায় বিচাৰ, তেন্তে তোৰ ভৱিষ্যতটো সুৰক্ষিত নহয়। কাৰণ ৰাজফুকনৰ নিচিনা মানুহক শাস্তি দিয়াটো আমাৰ নিচিনা মানুহৰ কাৰণে ইমান সহজ কথা নহয়। আৰু যদি তই তোৰ ভৱিষ্যতটো সুৰক্ষিত কৰিব বিচাৰ, তেন্তে নীৰৱৰ লগত থাক। সময় যোৱাৰ লগে লগে এইবোৰ মানুহে পাহৰি পেলাব। আৰু কিজানি কিজানি নীৰৱৰ মাক দেউতাকে তোক সঁচাকৈয়ে সেইখন ঘৰলৈ উভতাই লৈ যোৱাটো বিচাৰিছে। মা, মই সেইখন ঘৰলৈ উভতি যাব নোৱাৰো। হ'ব দে, ইয়াতে থাক, দুইজনী এনেকৈ থাক। ঘৰ মাটি বিক্ৰী কৰি যিখিনি টকা পাওঁ তাৰে ৰাজফুকনৰ বিৰুদ্ধে যুঁজিবি। আৰু এতিয়াও যিবোৰে তহঁতৰ কথাবোৰ গম পোৱা নাই সিহঁতকো জনাই দে। আৰু যদি ন্যায় নাপাওঁ তেতিয়া কিন্তু আমাৰ হাতত এটা ৰাস্তাই বাচি থাকিব, আত্মহত্যা। হ'ব দে, তই যদি তেনেকৈ বিচাৰিছ আমিও তেনেকৈ কৰিম। আমাৰ শেষটো তেনেকুৱা হোৱাটো তই বিচৰা নাই জানো? যি কৰ কৰ, ময়ো আৰু বেছিদিন জীয়াই নাথাকোঁ। আৰু জীয়াই থাকোঁতে তহঁতক ভাল কথা ক'লোঁ, তহঁতে নেমানিলি। আৰু মই মৰাৰ পিছত যি মন যায় তাকেই কৰিবি। মই আৰু তহঁতক বাধা দিবলৈ নাহোঁ। অদিতি ক'ত? তই অকলে আহিলি যে? অদিতি নাহিল মা। কিয়? মই অদিতিক বুজালো কিন্তু তাই একো সিদ্ধান্ত নিদিলে। তাইক মই বহুবাৰ ৰিকুৱেষ্ট কৰিলোঁ কিন্তু তাই মান্তি নহ'ল। অদিতিৰ মাক দেউতাকে কি ক'লে? তেওঁলোকে মোৰ কথাখিনি বুজি পাইছে দেউতা, সেইখিনি তেওঁলোকে অদিতিকো বুজাইছে, কিন্তু অদিতিয়ে মান্তি হোৱা নাই। এতিয়া অদিতি এইখন ঘৰলৈ উভতি আহে নে নাহে সেই কথাটো সঠিককৈ ক'ব পৰা নাযাব। হয় নেকি? নীৰৱ দেউতা, অদিতিৰ ঘৰত কি কথা পাতিলি? নাই, একেবোৰে। তোমালোকে যে এতিয়া অদিতিক বুজি পাইছা সেই কথাটো মা দেউতাক কৈছোঁ। তেওঁলোকে ৰাজৰ কথা কিবা কৈছে নেকি? দাদাৰ কথা নাইতো। একোৱেই সোধা নাই নে? নাই মা, একো সোধা নাই। তুমি কিয় সুধিলা? নাই, এনেই। তই এতিয়া যা। অদিতি আৰু ঘূৰি নাহিব নেকি? তাকেইতো, নীৰৱ যোৱাৰ পিছত অদিতি আহিব বুলি ভাবিছিলোঁ। ৰাজৰ কথা একো কোৱা নাইতো। নীৰৱৰ মুখখন দেখি মোৰ অনুমান হৈছে অদিতিয়ে যেন নীৰৱক কিবা কৰিছে। তাকেইতো, কি কৰা যায় মই ভাবিয়ে অন্ত পোৱা নাই। মোক আৰু জীৱক এইখন ঘৰৰ পৰা দূৰত ৰাখা, মই আৰু অশান্তি পাইছোঁ। ঘৰখনৰ মানুহবোৰৰ কাণ্ড কাৰখানাবোৰ দেখি মই অতিষ্ঠ হৈছোঁ। অদিতি? হয় মা। কেনে আছা তুমি? আছোঁ আৰু। নীৰৱে কোৱা কথাবিলাক তুমি ভাবি চালানে? তুমি সোনকালে ঘৰলৈ উভতি আহা। প্ৰব্লেমটো কি ভালদৰে নোকোৱা কিয়? ঘৰখনত কি হৈছে তুমি গমেই নোপোৱা নেকি? বলা আমি আকৌ ইউএছলৈ গুচি যাওঁ। মোৰ আৰু ইয়াত থকাৰ ইচ্ছা নাই।
কিয় নীরবক ইমান বুঝালো মা দেউতাকো বুঝালো কিন্তু নুবুঝিলে অদিতি বোলে আকৌ উভতি আহিবই নীরবে অন্তত এবার মোর কথা ভাবিব লাগিছিল এতিয়া অদিতি অহার পাছত একেখন ঘরতে মই কেনেকৈ থাকিম মা দেউতা আর নীরবে থাকিব পারে কারণ তেওঁলোকর লাশ চৰাম আছে বুলি মই নাভাবো কিন্তু মই নোৱাৰিম আর তুমি দেখোন বৰকৈ চিঞৰি আছিলা এতিয়া অদিতি আহিব বুলি জানিও একো নকলা যে কথাটো কি নে তুমিও ভিতৰি ভিতৰি অদিতি অহাটোৱে বিচাৰা মোক আৰু জিউক এইখন ঘৰৰ পৰা দূৰত ৰাখা মই আৰু অশান্তি পাইছোঁ ঘৰখনৰ মানুহবোৰৰ কাণ্ড কাৰখানাবোৰ দেখি মই অতিষ্ঠ হৈছোঁ তুমি আজিকালি বৰ বেছি চিন্তা কৰি থকা হৈছা মই ঘৰখনলৈ চিন্তা কৰিছোঁ মানসীবা ইমান চেষ্টা কৰিছোঁ ঘৰখন আকৌ এবাৰ একলগ হওক কিন্তু এটা হলে এটা নহয় মই যে একো উপায় পোৱা নাই মানসীবা অতিথিৰ গাত একো দুখ নাই ইমান অপমানিত হোৱাৰ পাছত তাইনো এখন ঘৰলৈ উভতি আহিব কিয় আহিবই আহিব মই অদিতিক ভালকৈ জানো তোমাক বাদ দি তাই জীৱনটো পাৰ কৰিব নোৱাৰে বহুত ভাল পায় তোমাক এজনে আনজনক পচন্দ কৰি বিয়া হৈছা ঘৰখনৰ হাজাৰ বাধা আহিলেও তুমি কিন্তু এৰি থাকিব নোৱাৰা তোমাৰ ক'বলগীয়াখিনি অদিতিক কৈয়ে আহিছা কিন্তু এতিয়ালৈকে অদিতিয়ে মোক একো সিদ্ধান্ত দিয়া নাই অদিতিয়ে তোমাৰ সিদ্ধান্তই মানি ল'ব তুমি চাই থাকা কিন্তু মই এটা কথা কওঁ নীৰৱ ভৱিষ্যতে যাতে আনৰ কথা শুনি অদিতিক অবিশ্বাস নকৰা তোমাৰ ভৰসাতে তাই এইখন ঘৰলৈ উভতি আহিব তাইক অকণমান গুৰুত্ব দিবা তাই ভাল পোৱা তাই বেয়া পোৱা এইবোৰ অকণমান চকু দিলে তোমালোক দুয়োৰে মাজৰ বুজাবুজি বাঢ়িব দিম মানসীবা তুমি কোৱাৰ দৰে অদিতিক মই গুৰুত্ব দিম মই এতিয়া কোনটো ৰাস্তা লওঁ এফালে মোক ন্যায় লাগে আৰু আনফালে মা দেউতা মোৰ ন্যায়ৰ কাৰণে মই মোৰ মা দেউতাক বাদ দিব নোৱাৰোঁ তেওঁলোকৰ বিৰুদ্ধে গ'লে তেওঁলোকে কষ্ট পাব কি কৰোঁ এতিয়া অদিতি হয় মা কেনে আছা তুমি আছোঁ আৰু নীৰৱে কোৱা কথাবিলাক তুমি ভাবি চালানে তুমি সোনকালে ঘৰলৈ উভতি আহা পুৰণি কথাবিলাক তুমি আৰু ধৰি নাথাকিবা তুমি উভতি অহালৈ আমি অধীৰ আগ্ৰহেৰে বাট চাই আছোঁ আশা কৰোঁ কথাবিলাক তুমি পজিটিভলি ল'বা তোমালৈ মনত পৰিলে সেইকাৰণে ফোন এটা কৰিলোঁ নীৰৱে বহুত আশা কৰি তোমাৰ ওচৰলৈ গৈছিল কিন্তু তুমি একো সঠিক সিদ্ধান্ত নিদিয়াৰ কাৰণে তাৰ মনটো বেয়া হৈ থাকিল এতিয়া সকলোবিলাক তোমাৰ ওপৰতেই ভৰসা তুমি উভতি আহিলে সকলোবিলাক ঠিক হৈ যাব তুমি উভতি আহিবা বুলিয়ে আমি ভাবি আছোঁ সেইখন ঘৰত যদি মোৰ লগত আকৌ অন্যায় হয় সেইবাৰ কিন্তু মই ইয়ালৈ উভতি নাও এনেকুৱা এঠাইলৈ গুচি যাম য'ত মোক কোনেও বিচাৰি নাপায় এখেতৰ কথাবোৰত তুমি ধৰি নাথাকিবা বকুলি ঘৰখনৰ অৱস্থাটো বৰ বেয়া হৈ আছে সকলোৰে মনবোৰ সেমেকা হৈ আছে আৰু তুমিও তেওঁক এইবোৰ কথা সুধিব নালাগিছিল নহয় এই মনটোৱে নামানিহে সুধিলোঁ আৰু দিয়া ঘৰখনৰ অৱস্থাটোতো জানাই আগলৈ আৰু এনেধৰণৰ কথা এনেকৈ সুধি নাথাকিবা জানো আৰু তোমালোকে কথাবোৰ সঁচায়ে কোৱা নে মিছায়ে কোৱা মই একো ধৰিবই নোৱাৰোঁ মই দেখোন তোমালোকৰ ভালেই দেখিছোঁ তাতে আজি তোমালোকৰ ঘৰলৈ নীৰৱো আহিছে অ' ভণ্টি নীৰৱে আকৌ অদিতিক উভতাই নিয়াৰ কথা ভাবিছে নেকি তুমিও কিন্তু এইবোৰ কথাত বৰকৈ চকু দি থাকা দেই বকুলি হ'ব দিয়া তোমালোকে মোক নিজৰ বুলি নাভাবাই সেইকাৰণে কথাবোৰ নোকোৱা আৰু তোমালোকৰ কথাবোৰ গম পালেনো মই ক'ত গাই ফুৰিমগৈ বাৰু কোৱাচোন আৰু এইবোৰ কথা গাবলৈ মোৰ সময় ক'ত পিছে নীৰৱ কিয় আহিছিল ভণ্টি হেল্ল' বৰুৱা ভালে আছে কি হ'ল একো নক'লে যে
ঈশ্বৰে ৰাখিছে আৰু দিয়ক কওক। চাওক কিবা এটা হৈ গ'ল আৰু, এতিয়া আৰু সেইবোৰ ধৰি নাথাকিব। ছোৱালীজনীক বুজাব, সোনকালে নিজৰ ঘৰখনলৈ উভতি আহিবলৈ কওক। তাই নাথাকোঁতে আমাৰ ঘৰখন একেবাৰে উকা উকা লগা হৈছে। আমাৰ বোৱাৰীজনীক আমাৰ ঘৰলৈ পঠিয়াই দিয়ক। আগতে আমি বহু কথাই নাজানিছিলোঁ, এতিয়াহে শুনিছোঁ। এইবোৰ কথা মই বহুত ভাবিলোঁ, শেষত এটাই সিদ্ধান্ত ললোঁ। যদি নীৰৱ আৰু অদিতিয়ে ইজনে সিজনৰ লগত সুখী হ'ব পাৰে, তেনেহ'লে আমিনো মাজত সোমাওঁ কিয়? আমি দুয়োঘৰ মিলি সিহঁতক সুখী হ'বলৈ আশীৰ্বাদহে দিব লাগে, কি কয়? হয়, ঠিকেই কৈছে। হ'ব দিয়া, তুমি চিন্তা নকৰিবা, মই বাৰু তাইক আকৌ এবাৰ বুজাম। এতিয়া থৈছোঁ। মাজনী, নীৰৱে এতিয়ালৈকে বহুবাৰ ফোন কৰিছে, মই তাক এতিয়া কি কওঁ কচোন তই? সি বাৰে বাৰে সুধিছে তই তোৰ সিদ্ধান্ত কিবা সলনি কৰিছ নেকি, কিবা এটাতো কওঁ তই। মা, তোমালোকে মোক আকৌ এটা ডাঙৰ বিপদৰ ফালে ঠেলি দিবলৈ ওলাইছা। মোৰ জীৱনত নিজৰ ইচ্ছাৰে একো কি কৰিব নোৱাৰিলোঁ। এবাৰ যদি মোক মোৰ মতে জীয়াই থাকিবলৈ দিলাহেঁতেন। হ'ব বাৰু, তোমালোকে যদি মই আকৌ সেইখন ঘৰলৈ উভতি যোৱাটো বিচাৰিছা, তেনেহ'লে মই যাম সেইখন ঘৰলৈ, মই আকৌ উভতি যাম। এখেতক ফোন কৰি কৈ দিবা। তই সঁচাকৈ কৈছনে? অঁ, সঁচাই কৈছোঁ। মাত্ৰ এটা কথা কৈ থ'লোঁ, সেইখন ঘৰত যদি মোৰ লগত আকৌ অন্যায় হয়, সেইবাৰ কিন্তু মই ইয়ালৈ উভতি নাও। এনেকুৱা এঠাইলৈ গুচি যাম য'ত মোক কোনেও বিচাৰি নাপায়। আহি